নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে মোৰ টেকনো ফাৰ্মিং ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আছোঁহি নগাঁৱৰ বৰঘাটত, আৰু বৰঘাটত এজন ফাৰ্মাৰ নিধি টুটি বুলি এখন ফাৰ্মত মই আজি উপস্থিত হৈছোঁহি। আৰু প্ৰথম কথাটো হৈ গ'ল, এই ফাৰ্মখন আছিল প্ৰথমতে 9,000, তাৰপিছত 9,000 পৰা গৈ 16,000 হ'ল, আৰু এতিয়া মোৰ সন্মুখত দেখিছে এখন ফাৰ্ম হ'ল 35,000 প্লেচমেণ্ট, যিটো আমাৰ অসমত ফাৰ্ষ্ট টাইম হৈ আছে। 35,000ৰ এখন ফাৰ্ম, আৰু এই 35,000 ফাৰ্মখনত মই গোটেই পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো মোৰ লগে লগে চাই থাকক আৰু আহক। এতিয়া দেখিছে প্ৰথমতে ফুটবাৰ্ড ইউজ হৈছে, এনেকৈ ধৰণে ধুনীয়াকৈ ফুটবাৰ্ডত ইয়াত মেডিচিন দিয়া আছে আৰু ইয়াতো দিয়া আছে। আৰু গেটতো এটা ফুড ডিপ আছে, আৰু যেনেকৈ ধৰণে দানা আহে বা এনেকুৱা কিছুমান যিখিনি মেটেৰিয়েল আহে ইয়াৰ ফাৰ্মৰ কাৰণে, সেইটো ফুটবাৰ্ডো একদম গেটৰ মুখত আছে, সেইটো মই দেখাবলৈ চেষ্টা কৰিম। আৰু এইটোৱে হ'ল আমাৰ বাহিৰত থকা যিটো ৰাস্তাৰ ফাৰ্ষ্ট গেটৰ ফাৰ্ষ্ট এণ্ট্ৰিত আচলতে এইটো এনেকুৱা এটা ফুটবাৰ্ড বনোৱা হৈছে, যিটো আমাৰ ফিডৰ গাড়ী বা চিক্সৰ গাড়ী বা আনুষংগিক যি ফাৰ্মৰ বাবে যি মেটেৰিয়েলছ আহে, ইয়াত প্ৰথম গাড়ীখন এনেকৈ ধৰণে এইটো গোটেই ইয়াতে ফুটবাৰ্ডটোত আচলতে মেডিচিন দিয়া ৰাখে। এইটো একচুৱেলি মই ৰাতি ল'ব নোৱাৰিলোঁ, কাৰণে অকণমান দিনৰ ভিডিঅ' মই কালেক্ট কৰি আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। দেখিছে ফুটবাৰ্ডটো ব্যৱহাৰ কৰিব লাগিব, এনেকৈ ধৰণে লগোৱা আছে, কাৰণ ব্যৱহাৰটো কৰিবই লাগিব আমি। ঠিক আছে, আমি পৰিৱেশটো দেখাই আছোঁ। আৰু এয়া দেখিছে, তাৰ আগে মই আৰু এটা বস্তু মই প্ৰথমতে এণ্ট্ৰিতে এটা দেখাই লওঁ। এইটো চাওক, এইটো হৈ গ'ল হট ফ্ল'ৰ LPG স্পেচ হিটাৰ। এইটো হিটাৰ ইউজ কৰাৰ কাৰণে আজি ফাৰ্মখনৰ মৰ্টেলিটিটো কিমান কম হৈছে। 35,000ত আজি প্ৰেজেণ্ট 10 দিন হৈছে বাৰ্ডটো, আৰু 10 দিনত কিমান % মৰ্টেলিটি হৈছে মই সেইখিনি গোটেই বহি হয়তো আপোনালোকক প্ৰুফ দেখাম। এইটো চাই লওক এবাৰ, এনেই দেখাবলৈ চেষ্টা কৰিছোঁ মই। এতিয়া বৰ্তমান ব্ৰুডিং টাইম নহয়, যাৰ কাৰণে মই আপোনালোকক গোটেই বস্তুটো দেখাব পৰা নাই। আৰু এইটো হৈ গ'ল আপোনাৰ এইফালে ইলেক্ট্ৰিক হয়, এইফালে যিটো মটৰ চলিবৰ কাৰণে কাৰেণ্ট ব্যৱহাৰ হয়, আৰু বাকী হিটৰ কাৰণে এইটো চিলিণ্ডাৰ লাগে। এইটো 2টা চিলিণ্ডাৰ ইয়াত ইউজ হয়, আৰু হিটাৰ হয়। এইফালেদি হাৱাটো পুছ হৈ যায়, যিটো কাৰণে গোটেই ব্ৰুডিংটোত এটা হিট ব্যৱহাৰ হয়। ঠিক আছে, আৰু এইখনে হ'ল 35,000ৰ এখন ফাৰ্ম, আৰু এই 35,000খন ফাৰ্মখনৰ মই গোটেই বস্তুখিনি দেখাই আছোঁ। এইটো 2 ষ্টেপৰ এখন ফাৰ্ম হৈছে, আৰু 2 ষ্টেপৰ ফাৰ্মখনত 35,000 বাৰ্ড সোমাই আছে। বৰ্তমান ইয়াত ব্ৰুডিং হৈ আছে। ব্ৰুডিঙত দুটা ছেটত হৈ আছে, সেইফালে এটা ছেট আছে আৰু এইটো এটা ছেট। একদম লাষ্টলৈকে দেখিছোঁ তালৈকে ব্ৰুডিং চলি আছে। আৰু আজি 10 দিন হৈছে, এতিয়া স্পেচ দিব টাইম হৈছে, আৰু গোটেই ফাৰ্মখন 2 ষ্টেপৰ ৰুলিং ব্যৱহাৰ হৈছে। আৰু তো বন্ধুসকল, এইখনেই হ'ল 35,000ৰ এখন ফাৰ্ম। আৰু এই 35,000ত আগত ফাৰ্মখনত কিমান বাৰ্ড সোমাই আছিল ইয়াৰ আগৰ বেজটোত, আৰু কিমান জিচি পালে আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। তাৰ লগে লগে এই ফাৰ্মখনৰ যিটো চোৱা চিতা কৰে আমাৰ লাইন চুপাৰভাইজাৰ, তেওঁ ছিনিয়ৰ এজন লাইন চুপাৰভাইজাৰ আমাৰ খনীন্দ্ৰ আছে মোৰ লগত। তো খনীন্দ্ৰক মই চিনাকি কৰি দিব বিচাৰিছোঁ আপোনালোকৰ আগত। আৰু এয়াই হ'ল আমাৰ খনীন্দ্ৰ, আমি একেলগতে আগতে কৰিছিলোঁ, এতিয়া তেওঁ বৰঘাট ব্ৰাঞ্চত আহিলে। আৰু কোৱা, কেনেকুৱা তোমাৰ এক্সপিৰিয়েঞ্চ ফাৰ্মখনত? অলপ ওচৰতে কৰা। ফাৰ্মখনত এইটো এটা মোৰ ডাঙৰ এক্সপিৰিয়েঞ্চ হয়, কাৰণ এইটো 3 নম্বৰ বেচ ফাৰ্মখনৰ। প্ৰথম বেচটো ইমান এটা ঠিক নগ'ল, কিন্তু ছেকেণ্ড বেচটো আপোনাৰ 16,000 পোৱালি সোমাইছিল, আৰু তাৰ ৰিজাল্ট আছিলে CFCR 1.45, আৰু এইবাৰ আপোনাৰ 35,000 সোমাইছে। হয়, এতিয়ালৈকে ঠিকেই আছে, ভালেই হৈ আছে। আচ্ছা, মই এটা কথা তোমাৰ পৰা জানিব বিচাৰিছোঁ, কিয়নো আজি ফাৰ্মাৰজন উপস্থিত নাই। আমি তেখেতক পালে আমি হয়তো ভাল পালোঁ হয়, তেখেতৰ কৰ্মচাৰীৰ পৰা আমি জানিব বিচাৰিম। আৰু বৰ্তমান এতিয়া তোমাৰ পৰা জানিব বিচাৰিছোঁ যে আমি যেতিয়া 9,000 কৰিছিলোঁ, তো সেইটো বেষ্টত যেতিয়া ৰিজাল্টটো বেয়া হৈছিল, তথাপিও যে ফাৰ্মাৰজনক তুমি মটিভেট কৰি যে 16,000লৈ কনভাৰ্ট কৰিলা, সেইটো এটা ডাঙৰ এচিভমেণ্ট আমাৰ কাৰণে। আৰু 16,000 যেতিয়া বাৰ্ড সোমাইছিলে, তো ফাৰ্মখনত জিচি কিমান আহিছিলে? তেতিয়া বেছি অহা নাছিলে, 16,000 বাৰ্ডত 16,000 আপোনাৰ হেৰি আহিছিলে, এই প্ৰায় 5 লাখ। 5 লাখ। চক বন্ধুসকল, যেতিয়া 9,000 কৰিছিলে তেতিয়া ফাৰ্মাৰজনৰ ৰিজাল্টটো অলপ বেয়া হৈছিল, তেওঁ হয়তো ইমান জিচি পোৱা নাছিলে। তাৰ পিছতো আমি 16,000 কৰিবলৈ চেষ্টা কৰিলোঁ, 16,000 তেওঁ 5 লাখ জিচি পাইছে। আপুনি কিমান ডেইজত মুৰ্গীটো উঠিছিলে? এইটো
45 ডেজত 5 লাখ দিছে এইটো বহুত কম দিছে আৰু এতিয়া সেই একেজন ফাৰ্মাৰকে আমি কি কৰিছোঁ 35,000লৈ কনভাৰ্ট কৰিছোঁ এইটো বন্ধুসকল প্ৰিমিয়াম 6 ফিট প্ৰাইভেট লিমিটেড আমাৰ এইটো বৰঘাট ব্ৰাঞ্চৰ পৰা প্লেচমেণ্ট হৈ আছে প্ৰিমিয়াম 6 ফিটৰ এইটো এখন ডাঙৰ ফাৰ্ম আমি গোটেই পৰিৱেশটো মই দেখাবলৈ চেষ্টা কৰিম আৰু আজি ফাৰ্মখনৰ মই বহীখনো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম এতিয়া বৰ্তমান আজি কিমান দিন হৈছে ফাৰ্মখন আজি 11 দিন আজি 11 দিনত মৰ্টেলিটি কিমান মৰ্টেলিটি আপোনাৰ চাবলৈ আছে এইটো সব 310 তো বন্ধুসকল এই 35,000 এখন বাৰ্ড আৰু কিয়নো মই দেখাইছিলোঁ আপোনালোকক আগতে যে যিটো হিটাৰ ব্যৱহাৰ কৰিছিলে তাৰ মূলতো কাৰণ হ'ল আজি চক 1% মৰ্টেলিটি হোৱা নাই 11 দিন হৈ গ'ল 0.88% মৰ্টেলিটি হৈছে তো এয়া পূৰ্বৱৰ্তী আপোনালোকক মই দেখাইছোঁ বাকী মই ফাৰ্মখনত ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম যেতিয়া মেচিয়ৰ হ'ব বাৰ্ডটো ঠিক আছে এতিয়া মই এইখিনি থুলমূলকৈ এটা ভিডিঅ' দেখাবলৈ চেষ্টা কৰিছোঁ বন্ধুসকলে 35,000ৰ ফাৰ্মখনত আপোনালোকৰ ব্যৱহাৰ হৈছে অটো ডিংকাৰ কমপ্লিটলি ফাৰ্মখন অটো হয় আৰু এনেকৈ ধৰণে দানা ব্যৱহাৰ কৰিছে দেখিছে এতিয়া ব্ৰুডিং টাইম হৈ আছে এতিয়া এইটো যিটো আমাৰ বস্তা দিছে তলত বস্তাৰ পিছত আপোনাৰ ভুচি দিছে ভুচিৰ ওপৰত বাৰ্ড আছে ইয়াৰ পিছত আমি কি কৰিম এইটো ভুচিখিনি এৰুৱাই দিয়াৰ পিছত আমি ডাইৰেক্ট নেটত থকাৰ ব্যৱস্থা কৰিম আৰু 2 ষ্টেপ ফাৰ্ম হৈছে এইটো ফাৰ্ষ্ট ষ্টেপৰ ওপৰতো পোৱালি আছে মই 13% দেখাবলৈ চেষ্টা কৰিছোঁ ওপৰতো বাৰ্ড আছে আৰু তলতো বাৰ্ড আছে 2 ষ্টেপ তো এয়া আমাৰ ফাৰ্মখনৰ বিশেষ বন্ধুসকল এই ফাৰ্মখনত এনেকৈ ধৰণে দেখিছে আপোনালোকে এনেকুৱা ধৰণৰ 6টা ছেড আছে আৰু 6টা ছেডে 2 ষ্টেপৰ হয় আৰু 2 ষ্টেপ বনাইছে যদিও ফাৰ্মাৰজনে কিন্তু বহুত বিশেষ খৰচা কৰা নাই চব বাঁহেৰে বনাইছে ইয়াত কোনো কাঠ বা লোহাৰ ব্যৱহাৰ হোৱা নাই কমপ্লিটলি বাঁহে আমি যিটো থলুৱাভাৱে ঘৰত আমি পাওঁ সহজতে সেই বস্তুটো খালি তেওঁ এটা বস্তু খৰচা কৰিছে এইটো ৰোলিং চিষ্টেম এডজাষ্টাৰ এই গোটেইখিনি এতিয়া পলিথিনটো ইয়াত ইউজ হোৱা নাই বেলেগ এখন ফাৰ্মত লগাই আছে তাৰপিছত আমি ইয়াতে যেতিয়া আমাৰ পলিথিন ইউজ হ'ব সেইটো বস্তু মই দেখাবলৈ চেষ্টা কৰিম ঠিক আছে এতিয়া মই গোটেই ফাৰ্মখনৰ এবাৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে মোক পিছে পিছে তো বন্ধুসকল এয়াই হ'ল দেখিছে নিধি টুটিৰ ফাৰ্ম আৰু এয়া এনেকৈ ধৰণে এতিয়া মই সন্ধিয়া আহিছোঁ আচলতে দিনত পৰিৱেশটো দেখাব পৰা হ'লে আচলতে ভাল আছিলে তো মই ৰাতি আজি ভিজিটত আহিলোঁ ফাৰ্মখন দিনততো ভিডিঅ' দি থকাই হয় আৰু ৰাতি আহিছোঁ এখন 35,000ৰ ফাৰ্ম আচলতে দিনৰ পৰিৱেশটো আৰু ৰাতিৰ পৰিৱেশটো বেলেগ এটা এয়া হৈ যায় মই গোটেই পৰিৱেশটো এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ গোটেই ফাৰ্মখনত এয়া চক একদম ইমূৰ পৰা সিমূৰ এনেকৈ ধৰণে ব্ৰুডিং টাইমত আছিলে আৰু এয়া দেখিছে বন্ধুসকল এইখনেই হ'ল 35,000ৰ প্ৰিমিয়াম 6 ফিট প্ৰাইভেট লিমিটেডৰ দ্বাৰাই ইয়াত হৈ আছে আৰু বিশেষকৈ প্ৰিমিয়াম 6 ফিটৰ যি ছাপোৰ্ট আচলতে ছাপোৰ্টৰ কাৰণে তেখেতে এখন ডাঙৰ ফাৰ্ম বনাবলৈ সক্ষম হৈছে তো বন্ধুসকল আমি তলৰ যিখিনি ব্যৱস্থাখিনি আমি দেখাইছিলোঁ আপোনালোকে যিমানটো পাৰোঁ দেখাবলৈ চেষ্টা কৰিছিলোঁ এতিয়া আমি ওপৰত 2 ষ্টেপ ফাৰ্ম আচলতে ছেকেণ্ড ষ্টেপটো ওপৰত আছে ওপৰৰ ষ্টেপটোত বাৰ্ডখিনি কেনেকৈ ধৰণে আছে অলপ দেখাবলৈ পৰিৱেশটো দেখাবলৈ মই চেষ্টা কৰিছোঁ এয়া দেখিছে বন্ধুসকল ওপৰত বাৰ্ডখিনি কেনেধৰণে আছে আৰু ওপৰ পৰিৱেশটো মই থুলমূলকৈ অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক আচলতে তলৰ পাৰ্টটো মই দেখাইছিলোঁ এই ওপৰ পাৰ্টটো ওপৰত এনেকৈ ধৰণে বাৰ্ডখিনি ৰখাৰ ব্যৱস্থা কৰিছে ওপৰতো অটো ডিংকাৰ ব্যৱহাৰ কৰিছে কিন্তু মেনুৱেল ফিডাৰ দানাটো আচলতে মেনুৱেলি দিয়ে তাত 10জনকৈ কৰ্মচাৰী তেওঁ কাম কৰি আছে তাত আৰু এই দেখিছে কমপ্লিটলি ওপৰত লাইট তলত যেনেকৈ ধৰণে লাইটৰ ব্যৱস্থা কৰিছে ওপৰতো সেনেকৈ ধৰণে লাইটৰ ব্যৱস্থা কৰা হৈছে বন্ধুসকল আজি এই ফাৰ্মখনত যিকেইজন আমাৰ ইয়াত কৰ্মচাৰী কাম কৰি আছে আচলতে তো তেখেতক মই পৰিচয় কৰাই দিব বিচাৰিছোঁ আৰু এইজন হ'ল দেৱেন্দা আৰু দেৱেন্দাৰ লগতে আপোনালোকে কেইজন মানুহ নিয়োজিত হৈ আছে মানে আমাৰ টোটেল 10জন আছে ইয়াত 10 কৰি কেনেকুৱা পাইছে কাম কৰি বিশেষকৈ বেয়া লগা নাই ভালে লাগিছে হয় আপুনি এতিয়া আমাৰ প্ৰিমিয়াম 6 ফিটৰ যিটো ছাপোৰ্ট সেই ছাপোৰ্টটো আপুনি কেনেকুৱা পাইছে ভাল পাইছেনে বেয়া পাইছে ভালেই পাইছোঁ ভাল পাইছে বহুতখিনিয়ে ভাল হয় তো আপুনি ভাবেনে এনেকুৱা ধৰণে এখন ফাৰ্ম কৰি মানুহ সংস্থাপন হ'ব পাৰিব ভাবোঁ তেনেকৈ তো আপুনি আৰু 10জনক মানে ক'ব এনেকুৱা এখন ফাৰ্ম খুলিব লাগে তো বন্ধুসকল এওঁ আচলতে ফাৰ্মখনৰ কৰ্মচাৰী হিচাপে কাম কৰি আছে আৰু এনেকৈ এওঁৰ লগতে এওঁ নিচিনা 10জন মানুহ আচলতে এই ফাৰ্মখন সংস্থাপন হৈ আছে এইটো এটা স্বনিয়োজিত হ'বলৈ বিচাৰি আছোঁ আচলতে এই গোটেই এটা নিদৰ্শন আপোনাৰ ফাৰ্ম কৰি পিনে আপোনাৰ এজন
স্বাৱলম্বী হ'ব পাৰিব আৰু বিশেষকৈ এখন 35,000 আচলতে ভাবিব নোৱাৰা এওঁ কিমান GC আহিব আচলতে মই লাষ্ট একেবাৰে যেতিয়া বাৰটো লিফ্টিং হ'ব সেইটো টাইমত মই আপোনালোকৰ ভিডিঅ'টো দেখাম এতিয়া থুলমূল আজি অকল আপোনাক এটা জাষ্ট পৰিৱেশ দেখাবলৈ বিচাৰিছোঁ 35,000 এখন এয়া বন্ধুসকল এনেকৈ ধৰণে এওঁ ৰুলাৰ ব্যৱহাৰ কৰিছে আৰু ৰোলিঙৰ দ্বাৰা ইয়াত এতিয়া বৰ্তমান পলিথিনটো ইউজ হোৱা নাই পলিথিনটো ইউজ কৰিব 2 ষ্টেপৰ ফাৰ্ম বনি আছে আৰু এয়া পৰিৱেশটো থুলমূল পৰিৱেশ এটা দেখাবলৈ মই চেষ্টা কৰি আছোঁ ছেট য'ত ব্ৰুডিং হৈ আছে আৰু নেক্সট ছেটটো মই দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াতো এনেকৈ ধৰণে ফুটবৰ্ড আছে দেখিছে চবতে ইয়াতো লিখিছে ধুনীয়াকৈ ফুটবৰ্ড ব্যৱহাৰ কৰিব লাগিব আৰু এইটো হ'ল 2 নম্বৰ ব্ৰুডিঙৰ ইয়াতো আপোনাৰ হিটৰ কাৰণে ধুনীয়াকৈ এনেকৈ ধৰণে আছে হট ফ্ল'ৰ যিটো LPG গেছৰ দ্বাৰা হয় আৰু এইটো এখন হ'ল ছেকেণ্ড ব্ৰুডিং যিটো কৰি আছে এয়া দেখিছে 35,000 এখন ফাৰ্ম আৰু এই 35,000 ফাৰ্মখনত এইটো ব্ৰুডিং টাইম আচলতে আজি 10 দিন হৈছে এয়া 11 দিন হৈছে 10 দিন কমপ্লিট হৈছে 11 দিনত ভৰি দিছে আৰু এতিয়া লাহে লাহে ব্ৰুডিংটো তেওঁলোকে ভাঙিব আৰু এয়া দেখিছে মই পৰিৱেশটো দেখাই দিছোঁ এয়া ওপৰতো বাৰ্ড আছে এয়া দেখিছে এনেকৈ ধৰণে হৈ আছে ষ্টেপৰ এখন ফাৰ্ম বনিছে আচলতে 2 ষ্টেপৰ ইয়াতো এনেকৈ ধৰণে এইটো ৰোলাৰ এডজাষ্টাৰ বনিছে আৰু তলতো এনেকৈ ধৰণে তলৰ পাৰ্টটোতো এডজাষ্টাৰ বনাইছে ৰোলাৰ ইউজ হ'ব 2টা পাৰ্টত দেখিছে তলত আৰু ওপৰত 2টাতে ৰোলিং ব্যৱহাৰ হৈছে এনেকৈ ধৰণে কৰিবলৈ চেষ্টা কৰিছে এই আৰু দেখিছে এইটো ৰোলাৰৰ কাৰণে কমপ্লিটলি বনোৱা আছে ফিটিং কিন্তু কমপ্লিট হোৱাগৈ নাই ইয়াত দেখিছে আচলতে ব্ৰুডিং হৈ আছিলে আৰু ব্ৰুডিং হোৱাৰ পিছত নেক্সট যেতিয়া স্পেচ দিব এই দুখন ফাৰ্মতে আপোনাৰ স্পেচটো দিব আৰু মই স্পেচ দিবৰ কাৰণে যি কি ৰেডি হৈছে আচলতে সেইটো মই এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক এয়া হ'ল ফাৰ্মখন অলমষ্ট ৰেডি হৈ আছে আৰু ইয়াত মাত্ৰ এটা বস্তু লগাবলৈ আছে সেইটো হ'ল যিটো আমাৰ ৰোলিঙৰ কাৰণে যিটো পলিথিন এই পলিথিনটো ইয়াত তলত ইউজ হ'ব বাকী চব আপোনালোকে ইয়াত ডিংকাৰ ফিডাৰ গোটেই ডিংকাৰ চিংকাৰ গোটেই ৰেডি হৈ অলমষ্ট ৰেডি হৈ আছে ফাৰ্মখন জাষ্ট স্পেচটো দিবলৈ আছে স্পেচটো এইটো তাৰ পৰা ইয়ালৈ বাৰ্ডখিনি শ্বিফটিং কৰিব আৰু ইয়াত দেখিছে ৰোলাৰৰ কাৰণে গোটেই বস্তু অলমষ্ট চব ৰেডি হৈ আছে খালি ইয়াত পলিথিনটো ইয়াত আমাৰ বৰ্তমান চিলাবলৈ দিয়া আছে সেই পলিথিনটো ইয়াত পেষ্টিং কৰাৰ লগে লগে ৰোলিং ছিষ্টেমটো হৈ যাব আৰু বাৰ্ডখিনি আহি যাব মই জাষ্ট পৰিৱেশটো এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছোঁ এয়াই হ'ল 35,000 এখন ফাৰ্মৰ গোটেইখিনি অলমষ্ট ৰেডি হৈ আছে বাকী আপোনালোকক নেক্সট ভিডিঅ'ত মই আৰু ভালকৈ দেখাবলৈ চেষ্টা কৰিম আহিবলগা দিনত এয়া দেখিছে ধুনীয়াকৈ গোটেইখিনি ৰেডি হৈ আছে মই এই ফাৰ্মখনৰ যি ছুপাৰভাইজাৰ আমাৰ খনীন্দ্ৰক মইতো দেখালোঁ আৰু মূল মানুহজন আচলতে যাৰ সাহসত আজি এই ফাৰ্মখন হ'বলৈ পাইছে আৰু সেইজনে হ'ল আমাৰ মানৱ নাথ এয়া দেখিছে মোৰ লগত আমি একেলগতে আচলতে কাম কৰিছিলোঁ অমৃতৰ দিনৰ পৰা কাম কৰি আছোঁ আজি এই প্ৰিমিয়াম 6 ফিটৰ আচলতে আমি জন্মৰ পৰাই আছোঁ প্ৰিমিয়াম 6 ফিট যেতিয়াৰ পৰা জন্ম হৈছে 2016 চনৰ পৰা আচলতে লগতে কাম কৰি আছোঁ আজি এই মানৱক পাই মই সুখী হৈছোঁ তেখেতে এখন 35,000 ফাৰ্ম বনাবলৈ আচলতে কি ক'ম মই ভাষাৰে বুজাব পৰা নাই আচলতে 9,000 পৰা 16,000 কৰিলে 16,000 পৰা 35,000 কৰিলে তো কি ক'বা দৰ্শকসকলক কি ক'ম মানুহে একচুৱেলি ব্ৰইলাৰ লাইনটোত পইচাটো খৰচ কৰিব অকণ ভয় কৰে হয়নে হয় এতিয়া এখেতক বহুতখিনি সাহস দি পেলাই আনিছোঁ হয় অকণমান তেওঁ প্ৰথম 2টা বেটছত ভাল পইচাই পাইছে হয় গতিকে সকলোকে এটাই আহ্বান জনাওঁ সকলোৱে অকণমান টকা খৰচ কৰক অকণমান ছিষ্টেমেটিকভাৱে ফাৰ্মবোৰ বনাওক হয়নে য'ত নেকি আমাৰ উপাৰ্জনো বহুতখিনি ভাল হয় এতিয়া আমাৰ সাধাৰণ মানুহখিনিক দেখা যায় যে খুব কম পইচাত সাধাৰণভাৱে বনায় য'ত নেকি তেওঁলোকৰ প্ৰফিটটো বহুত কম হয় আচলতে 1000 কেপাচিটি এখনত আচলতে পল্ট্ৰি ফাৰ্মত 1000 কেপাচিটি এখন ফাৰ্ম কৰি হয়তো মই জনাত ইমান স্বাৱলম্বী হ'ব নোৱাৰে এনে টাইম পাছ এটা হৈ থাকে গতিকে এনেকুৱাকৈ যদি কোনোবাই খোলো বুলি ভাবে তেওঁলোকে আমাৰ লগত যোগাযোগ কৰক আপতো মিনিমাম মই জনাতো মিনিমাম 4,000 ওপৰতে ফাৰ্ম কৰিব লাগে 4,000 ওপৰত ফাৰ্ম কৰিব লাগে তেতিয়া এটা পুঁজি হিচাপে আচলতে আহে নিজৰ ফাৰ্মাৰজনৰ কাৰণে যদি কেনেবাকৈ এখন ফাৰ্ম 6,000 হৈ যায় তেতিয়া এটা পৰিয়াল ধুনীয়াকৈ চলি থাকিব তো মই আশা কৰিছোঁ আমাৰ মানৱ ছাৰে কোৱা মতে আপোনালোকে এখন অন্ততঃ 4,000 6,000 ফাৰ্ম কৰক আৰু এনেকৈ ধৰণে ব্ৰইলাৰ ফাৰ্ম কৰি স্বাৱলম্বী হওক বিশেষকৈ আমি প্ৰিমিয়াম 6 ফিট সদায় আছোঁ আপোনালোকৰ লগত আৰু সদায় থাকিম আচলতে প্ৰিমিয়াম 6এ
এনেকৈ ধৰণে গাঁৱে গাঁৱে সোমাইছে আৰু যিখিনি আমাৰ নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকক লৈ আচলতে প্ৰিমিয়াম 6 ফিটে এনেকুৱা ফাৰ্মিং কৰি আমি কিছু নিবনুৱা সংস্থাপন দিবলৈ চেষ্টা কৰি আছোঁ লগতে ফাৰ্ম ডেভেলপিংটো আমি আগবঢ়াই নিবলৈ চেষ্টা কৰি আছোঁ তো আপোনালোকে সহযোগ কৰিব বুলি আমি আশা কৰিছোঁ তো দেৱেন্দা ধন্যবাদ থাকিল আপোনালোকে এনেকৈ ধৰণে এটা সুন্দৰ কাম কৰি যাওক আৰু আপোনাৰ লগতে গোটেই 10জন মানুহে ধুনীয়াকৈ এটা পৰিচালনা কৰক যাতে এই 35,000ৰ ফাৰ্মখনৰ এটা ভাল CFC আহিব আৰু আশা কৰিছোঁ আৰু এইখন ফাৰ্মক দেখি আৰু 10জন মানুহ এনেকৈ ইনস্পায়াৰ হওক আৰু আমাৰ ফণীন্দ্ৰকো মই শুভেচ্ছা দিছোঁ তোমাৰ যি কষ্ট আচলতে 9,000 কৰিলা 9,000 পৰা 16,000 কৰি 16,000 পৰা 35,000 কৰিলা তো বিশেষভাৱে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমাকো আৰু এখন ভাল GC আমি পাম বুলি আশা কৰিছোঁ আৰু প্ৰিমিয়াম 6ৰ এটা ডাঙৰ ছাকচেছ হ'ব বুলি আমি আশা কৰিছোঁ তো বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এনেকৈ ধৰণে আপোনালোকেও এখন ফাৰ্ম কৰি স্বাৱলম্বী হ'ব বুলি মই আশা কৰিছোঁ বাই বাই